বৰষাৰ বাৰ কথাৰে প্ৰেমৰ এটি আৱেগভৰা কবিতা। কবিতাৰ শিৰোনাম ব্যৰ্থ প্ৰেম। আবৃত্তি প্ৰাঞ্জল ৰয়। মোৰ জীৱনৰ সকলোতকৈ ডাঙৰ ভুল তোমাক আপোন কৰি লোৱাটো। পাহৰি গৈছিলোঁ এই পৃথিৱীৰ বাস্তৱ নীতি নিয়মবোৰ। আগবাঢ়িছিলোঁ সন্মুখত এক অনিশ্চিত ভৱিষ্যতক লৈ। সপোনবোৰ বুকুত বান্ধি তুলুং ভুতুং নাৱেৰে আগুৱাই গৈছিলোঁ প্ৰেমৰ মহাসাগৰলৈ। কিন্তু মোক মহাসাগৰত এৰি হঠাতে কেনি গ'লা তুমি, থৰকিবই নোৱাৰিলোঁ। কি দিলোঁ নাজানো, মাথো পালোঁ বিষাদ পৰা দৈনৰ এখন গভীৰ সাগৰ। ভাবিলে কেতিয়াবা নিজকে অপৰাধী যেন লাগে। যোগ্য নহ'লো চাগে তোমাৰ চিৰস্থায়ী কথাৰ গৰাকী হ'বলৈ, তোমাৰ কলিজাৰ সমভাগী হ'বলৈ। যোগ্য নহ'লো তোমাৰ কোমল দুবাহৰ মাজত এবাৰ জিৰণি ল'বলৈ। অথচ তোমাৰ বাবে বাজি থাকে মোৰ হৃদয়ত কবিতাৰ সুৰ। তোমাৰ বাবে ফুলি ৰয় মোৰ মনৰ আকাশত আশাৰ জোন। সময়ৰ হাতত যিমানে আগলৈ খোজ দিবলৈ বিচাৰোঁ, সিমানেই স্মৃতিৰ জেওৰা ভাঙি অতীতবোৰে মোক বেৰি ধৰিছে। নদীয়ে জানো কেতিয়াবা উলটি পাব পাৰে। এতিয়া মোৰ বুকুত বাহৰ পাতিছে মাথো সৰাপাতৰ চুবুৰি। মোৰ সুখৰ জোনোমাখানো বেদনা সাগৰত ধৰি হ'ল ব্যৰ্থ চিঞৰ। বাকীলৈ মই মৰম যাচিলো, অসমৰ এখন টান হৈ ৰচনা ৰচিলো। মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি চব জয় আই অসম।